পদুম পূজাতে লাগে দেখুন ওহারি পেলালেও মরম জানুনে পাই কপালর লিখনিরে জুখি সাইনি অতিয়ে তম হাত রায় যাক জোনাকে পুহরাই রাজবুয়ারি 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 আমাৰ এও টেনশ্যন লৈ বহুত ভাল পায় সেইকাৰণে আপুনি ভৰি ভাল হ'ব বুলি কোৱা কথাটো মিছাকৈ কৈছোঁ বুলি ভাবিছে ভাবিব দিয়ক কেইদিনমান পিছত খোজকাঢ়ি ঘূৰি ফুৰিলে নিজে বুজি পাব নহয় আমাৰ সকলোৰে টেনশ্যনবোৰ দূৰ হ'ব একমাত্ৰ বাইদেউৰ বাহিৰে তেখেতৰ ল'ৰা অচিন্তনাৰ কি হৈছে মই ধৰিব পৰা নাই মাকজনীয়ে ধৰিব নোৱাৰিলে আমি কি ধৰিব পাৰিম মামা ড্ৰাইভাৰো কথাবোৰ কাৰোবাক কৈ দিব পাৰে নেকি মোৰ ভয়ৰ বেজিৰে তাইৰ মুখখন চিলাই থৈছোঁ তাই ভালদৰে জানে তাইৰ মুখ খোলা মানে অপমৃত্যু কিন্তু অন্য কাৰণত কিনিলেহে তোৰ বিপদ হ'ব পাৰে গ'লেহে গম পাম এটা কাম কৰোঁ তই অকলে যাব নালাগে ময়ো লগত যাম দেউতাৰ চিনাকি ওলালে কামটো সহজ হ'ব পাৰে জয়ন্তৰ অফিচলৈ মই মানুহ পঠিয়াইছোঁ কি অ তেনেহ'লে দেখোন জয়ন্তই গমেই পাই যাব তুমি তাৰ ফেক্টৰীত এনকোৱাৰী কৰিব বিচাৰিছা বুলি সি ভুলতো সন্দেহ কৰিব নোৱাৰিলে যে সেইজন মোৰ মানুহ তেনেহ'লে বাৰু ৰক্ষা কোৱাচোন কি গম পালা সি অফিচটোক লৈ চিন্তা কৰিবলগীয়া নহয় সকলোবোৰ চিজিল হৈয়েই থাকে কিন্তু তাৰ আটাইবোৰ এমপ্লয়ীয়ে এক্সপিৰিয়েঞ্চ নহয় নিশ্চয় জয়ন্তৰ পাৰ্টনাৰজন এক্সপাৰ্ট হ'ব লাগিব নহ'লে জয়ন্তই কিমান পৰ্যায়লৈ কাম কৰিব পাৰে সেইটোতো তুমি ভালকৈ জানা তাৰ অফিচৰ কাম কৰা ষ্টাইলটো জানি মোৰ পুৰণা দিনবোৰলৈ মনত পৰি গ'ল কিয় মোৰ অফিচতো এডাল তেনেকুৱা সাপ আছিল তাৰ কাম কৰা ষ্টাইল বৰ্তমান জয়ন্তৰ অফিচত চলাৰ দৰে মই ভাবিছোঁ যিজন পাৰ্টনাৰ জয়ন্তৰ বুলি মই সন্দেহ কৰিছিলোঁ সেই কথা বাস্তৱ হ'বলৈ গৈ আছে টকাৰ অসুবিধা বুলি কোৱাৰ লগে লগে মেমে মোক টকা দিম বুলি ক'লে ইমান ভাল তেখেত কিন্তু মই কি কৰিবলৈ গৈ আছোঁ এনে এগৰাকী সৎনাৰীক প্ৰবঞ্চনা কিন্তু আচল কথাটো হ'ল মই জীয়াই থাকিব লাগিব আৰু জীয়াই থাকিবলৈ মই এইখিনি কৰিব পাৰিম মেডাম ইমানবোৰ টকা নিশাক একেলগে দিয়াটো জানো ভাল কথা হ'ব কিয় বেয়া হ'ব তাই বিপদত পৰিছে আৰু মই এই পৰিয়ালৰ হৈছোঁ মুৰব্বী তাইক সহায় কৰাটো মোৰ কৰ্তব্য বুজি পাইছোঁ কিন্তু এটা কথা মেডাম এনেকুৱা ফিনেন্সিয়েল ইছ্যুজ থকা এমপ্লয়ী অকল নিশাইটো নহয় আন বহুত থাকিব পাৰে এতিয়া নিশাক দেখি যদি সকলোৱে আপোনাক হেল্প বিচাৰে আপুনি কাক কাক সহায় কৰিব মোৰ শক্তি থকালৈ মই সকলোকে সহায় কৰি যাম এটা কথা মনত ৰাখিব দাস এমপ্লয়ীৰ বাবে কোম্পানীটো ৰাইজ হৈছে এমপ্লয়ী কিন্তু এতিয়াও ৰাইজ হোৱা নাই তেওঁলোকে ইচ্ছা কৰিলে লাষ্ট মোমেণ্টত কোম্পানীৰ চাকৰি এৰি যাব পাৰিলেহেঁতেন তেনেহ'লে মেম তাইক এমাউণ্টটো সুধি একাউণ্ট ট্ৰান্সফাৰ কৰি দিওঁ নেকি ঠিক আছে দি দিয়ক আৰু লগতে আন কাৰোবাৰ কিবা প্ৰব্লেম আছে নেকি মোক জনাবলৈ চেষ্টা কৰিবচোন ঠিক আছে মেম মেডাম সঁচাকৈ অসাধাৰণ অসাধাৰণটো হ'বই বৰুৱা ফেমিলিৰ বোৱাৰী সেই কথাটোকে মই এতিয়ালৈকে বুজিব পৰা নাই আকৌ এবাৰ ভাবাচোন তোমাৰ আৰু মোৰ বাহিৰে এই কথাটো কোনে জানে আৰু কেনেকৈ আপুনি দাদাৰ কথাটোত এতিয়াও ধৰি আছে বাধ্য হৈছো মই তেনেহ'লে আপুনি ডাইৰেক্টলি মোক কিয় কোৱা নাই যে আপুনি মোক সন্দেহ কৰিছে সন্দেহ কৰা নকৰা প্ৰশ্ন নহয়
প্ৰশ্ন দাদাই কেনেকৈ জানিলে সেইটোহে। তাকেই কৈছোঁ, এই কথাটোতো আপোনাৰ আৰু মোৰ বাহিৰে কোনো নাজানে। তেনেস্থলত আপুনি যদি কথাটো কাকো কোৱা নাই, তাৰমানে ময়ে কৈছোঁ, তেনেকুৱাই নহয় জানো? অঁ, সেইটোৱে। কিন্তু আমি কিবা কোৱাৰ আগতে দেউতাই যে ৰিপৰ্টটোত সন্দেহ কৰে, সেই কথাটোতো আপুনি মোক নিজেই জনাইছিল। তথাপিও বাৰে বাৰে আপুনি মোকেই ধৰি আছে, কিয়? কাৰণ আপোনাক মোক সন্দেহ কৰিবলৈ বাধ্য কৰোৱা হৈছে। সেইটো তোমাৰ লুক আউট নহয়, ফুল দাদাৰো নহয়। তেখেত নিজৰ ঠাইত শুদ্ধ, ফুল মোৰহে। হ'ব, বাদ দিয়া সেইবোৰ কথা। এইটো কোনে আনিলে? আচলতে আপুনি নিজৰা বৰুৱাৰ দুৰ্বলতা কি বুলি ভাবে? মই জনাত তেখেতৰ বিশেষ দুৰ্বলতা নাই। থাকিবই লাগিব, সকলো মানুহৰে ক'ৰবাত নহয় ক'ৰবাত দুৰ্বলতা এটা থাকে। তেখেত ইমোশ্যনেল, মোৰ দেউতাৰ অসুখৰ কথা গম পায়েই লগালগ মোৰ একাউণ্টলৈ টকা ট্ৰান্সফাৰ কৰিলে। কিন্তু এইটো দুৰ্বলতা হ'ব পাৰে জানো? ডেফিনেটলি পাৰে। আপোনাক লৈ পেলাই ইমান পজিটিভ, ঘৰখনক লৈতো কিমান। অ'কে, থেংক ইউ। আপুনি আপোনাৰ প্ৰথম পৰীক্ষাত সুখ্যাতিৰে পাছ কৰিলে, সদ্যহতে আপুনি এইখিনিকে কৰি থাকক। নতুন কিবা কৰিব লগা থাকিলে আপোনাক ডেফিনেটলি জনাম। মই আপোনাক কথা এটা সুধিব পাৰিমনে? নোৱাৰে। বাৰু সুধক। পংকজে বাৰু আপোনালোকৰ কথামতে এই কাম কৰিছিল নেকি? ভাবকচোন। দেবেন দাইটিয়ে ভালে কৰিছে, হওক দিয়ক, আপোনাৰো এটা চিন্তা দূৰ হ'ল। কিন্তু মই চকলেটৰ বটলটো কি কৰিম? ৰাস্তাত দলিয়াই দিব, নহ'লে আপোনাৰ ফেক্টৰীতে ভগাই দিব, কথা শেষ। তুমি কথাটো ইমান সহজভাৱে কেনেকৈ ল'ব পাৰা? আজিকালি বেছিকৈ নাভাবোঁ, মগজুৱে যিমানখিনি ভাবে সেয়াই যথেষ্ট। ভবা কামটো হৃদয়ক কৰিবলৈ নিদিওঁ, অযথা কষ্ট পোৱা যায়। কিন্তু দেবেন্দাহঁতে যে মোৰ লগত যাবলৈ যথেষ্ট ইচ্ছা কৰিছিল সেয়া মই বুজি পাইছোঁ। কিন্তু উপায় নাথাকিলে মই কি কৰিম? যি নহওক, তেওঁলোকক বেলেগ ক'ৰবালৈ নিবলৈ মই ড্ৰাইভাৰজনকে ক'ম। দেউতা আৰু দেবেন্দাইটিয়ে ড্ৰাইভাৰৰ লগত বৰ আমোদ কৰিবলৈ যাবলৈ মন কৰা নাই। মন আছিল তেওঁলোকৰ আপোনাৰ মহৎ কামখিনি নিজৰ চকুৰে চোৱাৰ, তালৈ গৈ শিশুসকলক অলপ সময়ৰ বাবে হ'লেও আনন্দ দিয়া। টকা নাথাকিলেও মৰমবোৰ সেই চকলেটৰ বটলটোতেই ভৰাই দিছে, বুজিছেনে? তুমি আকৌ হৃদয়েৰে ভাবিলা? উপায় নাই, কেতিয়াবা অজানিতে হৈ যায়। তেনেহ'লে মই এতিয়া কি কৰিম? একো কৰিব নালাগে, তেওঁলোকক তালৈ গৈ আনন্দখিনি যদি দিব নোৱাৰে, ড্ৰাইভাৰৰ লগত বেলেগ ঠাইলৈ নি তেওঁলোকৰ চিন্তাবোৰক অপমানিত নকৰিব। পংকজ গুৱাহাটীত নাই। কি? কিন্তু এয়া কেনেকৈ সম্ভৱ? আপোনালোকেতো সি ওলাই যাব পৰাকৈ কোনো সুৰুঙা ৰখা নাছিল। আমি আমাৰ ফালৰ পৰা সম্পূৰ্ণ চেষ্টা কৰিছিলোঁ, কিন্তু পংকজে আপোনাৰ সুৰক্ষাৰ বেষ্টনী ফালি পলাই গ'ল। সি অলপ ডিষ্টাৰ্ব হৈ আছে। বাৰু তই কি বুলি ক'লি? কি বুলি ক'ম, মই আকৌ নাজানো বুলিয়ে ক'লোঁ। কিন্তু জয়ন্তদাই যে এইবোৰ কথা কৈছে, নিজৰাবোক নকোৱাই ভাল, নহ'লে আকৌ জয়ন্তদাই মুখহে গালি দিব। ঠিকেই কৈছ। বাৰু জয়ন্ত এতিয়া ক'ত আছে? বহুত ভাল লাগিল, কণ কণ মইনাসকলৰ হাঁহি দেখি মন ভৰি গ'ল। কিন্তু কথা এটাতহে মই আচৰিত হ'লোঁ। কি কথা? ৰিজাল্টটো কি হ'ল তাক ফোন কৰি সুধিবলৈকো টান লাগিছে। হয়তো সেই মাটিঘৰখিনি ঘূৰাই পাবলৈ আপোনাৰো চাগে কিমান ইচ্ছা আছে। ৰাজবোৱাৰী।
আমি আমাৰ ইমান দিনৰ ইনভেষ্টিগেশ্যন চলাই এটা সিদ্ধান্ততে উপনীত হলোঁ যিটো আপোনালোকৰ কাৰণে ভাল নহয়। কি সিদ্ধান্ত? পংকজ গুৱাহাটীত নাই। কি? কিন্তু এয়া কেনেকৈ সম্ভৱ? আপোনালোকেতো সি ওলাই যাব পৰাকৈ কোনো সুৰুঙা ৰখা নাছিল। আমি আমাৰ ফালৰ পৰা সম্পূৰ্ণ চেষ্টা কৰিছিলোঁ, কিন্তু পংকজে আপোনাৰ সুৰক্ষাৰ বেষ্টনী ফালি পলাই গ'ল। এনেদৰে ওলাই যোৱাটো পংকজৰ বাবে সম্ভৱ নাছিল। নিশ্চয় কোনোবা ডাঙৰ মানুহৰ হাত আছে যাৰ বাবে সি ওলাই যাব পাৰিলে। সেইটো মই জানো, কিন্তু হেমন্তৰ এক্সিডেণ্টৰ ক্ষেত্ৰত আপোনাৰ সন্দেহ থকা বুলি কৈছিল যে। ইনভেষ্টিগেশ্যন চলি আছে, কিন্তু আপোনালোক বিশেষকৈ নিজৰা বৰুৱাক অলপ সাৱধানে থাকিবলৈ ক'ব। কিয়? পংকজৰ আঁৰৰ ব্যক্তিজনে আপোনালোকৰ অফিচত আৰু এজন পংকজৰ সৃষ্টি কৰিব পাৰে। কি ঠিক? ইতিমধ্যে কিজানি কৰিলেই। কি? জয়ন্তটোক তেনেকৈ কৈছে? অঁ দাদা, জয়ন্ত দাদাই ভাবিছে আমি তেওঁৰ পৰা কিবা কথা লুকুৱাইছোঁ, কিন্তু মইতো একো নাজানো। বৌ, কিবা কথা আছে নেকি বাৰু? নাই বুলি নকওঁ, আছে, কিন্তু তোমালোকে জানিব লগা কথা নহয়। তেনেহ'লে জয়ন্ত দাই মোক কিয় সুধিলে? সি অলপ ডিষ্টাৰ্ব হৈ আছে। বাৰু, তই কি বুলি ক'লি? কি বুলি ক'ম, মই একো নাজানো বুলিয়ে ক'লোঁ, কিন্তু জয়ন্ত দাই যে এইবোৰ কথা কৈছে নিজৰা বুক নকোৱাই ভাল, নহ'লে আকৌ জয়ন্ত দাই মোকহে গালি দিব। ঠিকেই কৈছ। বাৰু, জয়ন্ত এতিয়া ক'ত আছে? অচিন্ত্যদাৰ লগত ক'ৰবাত ওলাই গৈছে। বৌ, মই বজাৰলৈ যাওঁ, কিবা আনিব লগা আছে নেকি? নাই। ঠিক আছে। তাৰমানে এতিয়া কথাটো আৰু সৰু হৈ থকা নাই। সিদিনা তুমি তোমাৰ ৰিপৰ্টটোৰ ক্ষেত্ৰত জয়ন্তক সন্দেহ কৰাৰ কাৰণে সি আকৌ নিজৰাক সন্দেহ কৰিবলৈ লৈছে। নাজানো আৰু এই সন্দেহবোৰে কি ৰূপ লয়। তই আহিলি? ক'ত গৈছিলি? অনাথ আশ্ৰমলৈ গৈছিলোঁ। কাৰ লগত? অকলে। মনটো মানা নাছিলে সেইকাৰণে গৈছিলোঁ, কিন্তু। কিন্তু কি? তাতো ভাল নালাগিল। লাগিল, বহুত ভাল লাগিল। কণ কণ মইনাসকলৰ হাঁহি দেখি মন ভৰি গ'ল। কিন্তু কথা এটাতহে মই আচৰিত হ'লোঁ। কি কথা? জয়ন্তৰ কথা সুধিছিলোঁ, তাক তাতে কোনো চিনি নাপায়। দেউতাকৰ পৰিচয়ো দিলোঁ, কিন্তু নাপায়। হেৰৌ, সেইটোনো কি ডাঙৰ কথা? গুৱাহাটীত কিবা এখনহে অনাথ আশ্ৰম আছেনে? ই যোৱাই বেলেগলৈ যায় চাগে ক'ৰবাত। নহয় দাদি, জয়ন্তই যিটো ঠিকনা দিছিল তালৈকে গৈছিলোঁ। তেওঁলোকক সোধোতে ওচৰে পাজৰে কি, বহুত দূৰলৈ অনাথ আশ্ৰম নাই বুলি ক'লে। জোঁৱাই তোক অনাথ আশ্ৰমৰ ঠিকনা দিছিল? চিধা তাৰে ঠিকনা দিয়া নাছিল, ৰাণী বুলি কৈছিল, সেইকাৰণে ৰাণীলৈ গৈছিলোঁ। তো শুনোতে কিবা খেলি মেলি হৈছিল চাগে। আশা কৰিম সেইটোৱে হওক, কিন্তু যদিহে মই শুদ্ধ শুনিছিলোঁ তেতিয়াহ'লে কথাটো। জেঠাই, নিজৰা আহিলা? অঁ। আপুনি ইয়াতে অকলে বহি কি ভাবি আছে? জয়ন্ত আৰু অচিন্ত এতিয়ালৈকে আহি পোৱা নাই, ইমান সময়লৈকে আহি পাব লাগিছিল। আহি পাব দিয়ক, আপুনিনো ইমানকৈ কিয় চিন্তা কৰিছে? ৰিজাল্টটো কি হ'ল তাক ফোন কৰি সুধিবলৈকো টান লাগিছে। হয়তো সেই মাটিঘৰখিনি ঘূৰাই পাবলৈ আপোনাৰো চাগে কিমান ইচ্ছা আছে। মোৰ ইচ্ছাক মই প্ৰাধান্য দিয়া নাই, কিন্তু মই অচিন্তক জানো, সি সফল নহ'লে মনত বৰ দুখ পাব। সৰুৰে পৰা যি বিচাৰে তাকে মই দি আহিছোঁ, তাতে সি পত্নী হেৰুৱাৰ কষ্টত আছে। এতিয়া যদি ঘৰ মাটিৰ কামটো নহয় তেনেহ'লে তাক সান্ত্বনা দিয়াটোৱে টান হ'ব। তথাপিও জেঠাই, আপুনি তেওঁক বুজাব লাগিব, তেওঁ আপোনাৰ সন্তুষ্টিৰ বাবে বহুত যত্ন কৰিছে। আপুনি যদি তেওঁক এইটো আশ্বাস দিব পাৰে যে মাটি বাৰী নহ'লেও আপুনি সুখত আছে, তেওঁ বুজি পাব। নাপায়, কাৰণ কালিও তাক মই এইখিনি কথা বুজাইছিলোঁ, সি বুজিবলৈ যত্নই নকৰে। এতিয়া ভগৱানৰ ওচৰতে এটাই প্ৰাৰ্থনা, যাতে তাৰ মনৰ আশা পূৰ্ণ হয়।
এটা কথা কিন্তু মনত ৰাখিবি দেবেন, মোৰ জোঁৱাই তেনেকুৱা ল'ৰা নহয়। কিন্তু মোৰ কিবা এটা খেলিমেলি লাগিছে অ দাইটি। পেটত একো পৰা নাই চাগে, কালি নিজৰাই দৌলৈ আহিছিল, জলপান এবাটি মাৰি দে যা। ইমানকৈ কি চিন্তা কৰি আছিলা, মই অহা গমে নোপোৱা যে। নাই, অফিচৰ এটা কথাহে বৰকৈ ডিষ্টাৰ্ব কৰি আছে। কিন্তু মই জানাতো তুমি অফিচ খুব ভালদৰে চলাই আছা। বাহিৰৰ পৰাতো সকলোবোৰ দেখিবলৈ ভালেই লাগে, কিন্তু ভিতৰত সোমালেহে গম পায়। গাতো তুমি মোকে মাৰিলা নহয়। কিহে জয়ন্ত, কাৰ লগত ইমান ব্যস্ত, কাক লগ কৰিব যোৱা? নাই দেৱেন্দা, হেৰা পিছে কোনোবা হ'ব লাগিব, আটাইতকৈ নিজৰ বুলি কৈছা যেতিয়া। অঁ, সেইজনৰ কথা সুধিছে। অঁ, আছে ছোৱালী এজনী। ছোৱালী? ঐ, তই সেইসোপা কথাকে ভাবি আছনে? পথাৰলে যা, পানী দিব হ'ল নহয়। আৰু তোৰ বাৰু তালৈ যাবলৈ কি গৰজডাল পৰিছিল? ভগৱানে বিচাৰিছিলে চাগে মই যোৱাটো। এটা কথা কিন্তু মনত ৰাখিবি দেৱেন, মোৰ জোঁৱাই তেনেকুৱা ল'ৰা নহয়। কিন্তু মোৰ কিবা এটা খেলিমেলি লাগিছে অ দাইটি। পেটত একো পৰা নাই চাগে, কালি নিজৰাই দৌলৈ আহিছিল, জলপান এবাটি মাৰি দে যা। দাইটি ইমান বিশ্বাসী হৈ থকাটো ভাল কথা হোৱা নাই। হাজাৰ হ'লেও এইখন চহৰ, গাঁৱৰ আন্তৰিকতা ক'ত পাম? জয়ন্তৰ আচাৰ ব্যৱহাৰত মই আগৰে পৰা অলপ আচৰিত হৈ আছিলোঁ। এনেকুৱা লাগে সি যেন বেলেগ এখন পৃথিৱীত থাকে। সি মোক আৰু ডাইটিক অনাথ আশ্ৰমলৈ লৈ গ'লেহে বুজি পাম যে ডাইটিৰ চিন্তা শুদ্ধ, আৰু যদি নিনিয়ে তেনেহ'লে ময়েই শুদ্ধ। আকৌ কি ভাবি আছ? দৈৰ লগত চিৰা মাৰোঁ নে সান্দহ মাৰোঁ তাকে ভাবি আছোঁ। ৰহ, ইমান দিনে ডাৱৰীয়া হৈ থকাৰ পিছত মোৰ এনে লাগিছিল যে ডাৱৰবোৰ আঁতৰি আকাশখন ফৰকাল হ'বলৈ গৈ আছে। পিছে আকৌ এচপৰা ডাৱৰে মোৰ ৰজ্জাক পুনৰ ঢাকি পেলালে। কি বিচাৰে মোৰ পৰা চিধাকৈ কৈ দিলে হ'ল। মোৰ শহুৰ দেউতাৰ ওপৰত থকা বিশ্বাসখিনি কিমান দিনলৈ ৰাখিব পাৰিম? মই আহি পালোহি। অঁ, পালে। ইমানকৈ কি চিন্তা কৰি আছিলা, মই অহা গমে নোপোৱা যে। নাই, অফিচৰ এটা কথাহে বৰকৈ ডিষ্টাৰ্ব কৰি আছে। কিন্তু মই জানাতো তুমি অফিচ খুব ভালদৰে চলাই আছা। বাহিৰৰ পৰাতো সকলোবোৰ দেখিবলৈ ভালেই লাগে, কিন্তু ভিতৰত সোমালেহে গম পায়। গাতো তুমি মোকে মাৰিলা নহয়। নহয়, সঁচাকৈ কৈছোঁ। অঁ, মই পাহৰিছিলোঁৱে, মাটিৰ কথাটো কি হ'ল কওকচোন। মৰহা ফাগুন কি অনুব্যাকুল, সপোনৰো শেষ জানো দিথকতে পাই, মৰমৰে ঘৰ জীৱনৰে সোণ, চেনেহৰে জৰি বান্ধি নামিলি যায়। Raaj Bowari.